Assam TET 2021 Social Science for Paper 2nd or syllabus Economics part or Basic Concepts of Economics or ওপৰত অতিকে গুৰুত্বপূৰ্ণ MCQs সমূহ আমি এই ভিডিওটোৰ জৰিয়তে আলোচনা কৰিম আৰু এই Basic Concepts of Economics or ওপৰত হ'ব লগা এইটো আমাৰ হৈছে 3 নম্বৰ ভিডিও অৰ্থাৎ part 3 ভিডিও ইয়াৰ আগতে আমি part 1 ভিডিও আৰু part 2 ভিডিও অলৰেডি আপলোড কৰিছো আপোনালোকে সম্ভৱ চাইছে আৰু যি সকলে নাই চোৱা বা যি সকলে নতুনকৈ এই ভিডিওটো চাই আছে তেখেতসকলৰ কাৰণে মই description আৰু comment দুইটাতে part 1 ভিডিও আৰু part 2 ভিডিওৰ লিংক দিছো আপোনালোকে সেই লিংক সমূহলৈ গৈ ভিডিওসমূহ চাই ল'ব বন্ধুসকল এই ভিডিওটো অতিকে গুৰুত্বপূৰ্ণ হ'ব সো আপোনালোকে স্কিপ নকৰিব ইয়াত অতি ইম্পৰ্টেন্ট কোৱেশ্চন সমূহ আপোনালোকে পাব সো এতে দেৰি নকৰাকৈ আৰম্ভ কৰো ভিডিওটো Hello everyone, মই ৰাজীৱ শৰ্মা স্বাগতম জনাইছো EduStudy লৈ Question number 1 তলৰ কোনটো সংস্থাই ভাৰতৰ নিবনুৱা সংখ্যা গণনা কৰে which among the following organization calculate the rate of unemployment so rate of unemployment বা ভাৰতৰ নিবনুৱাৰ সংখ্যা বা নিবনুৱা হাৰ নিৰ্ণয় কৰিবৰ কাৰণে ভাৰতত থকা সংস্থাটোৰ নাম হৈছে NSSO option number 1 correct Question number 2 তলৰ কোনটো ভাৰতবৰ্ষৰ নিবনুৱা সমস্যাৰ এটা কাৰণ হয় which among the following is not a cause of unemployment in India আৰু শুদ্ধ অপচন হ'ব অপচন ডি নিৰক্ষৰতা অৰ্থাৎ ইলিটাৰেসি বা নিৰক্ষৰতা নিবনুৱা সমস্যাৰ কোনো ধৰণৰ কাৰণ নহয় ভাৰতবৰ্ষৰ ক্ষেত্ৰত মনত ৰাখিব লাগিব Question number 4 তলৰ কোনটো মুদ্ৰাস্ফীতিৰ কাৰণ হয় which among the following is a cause of inflation so মুদ্ৰাস্ফীতিৰ কাৰণ কি হ'ব চাহিদাজনিত কাৰণ হয় ব্যয়জনিত কাৰণ হয় অৰ্থাৎ দুইটাই কাৰণ হয় A আৰু B আৰু A আৰু B দুইটা বুজো অপশন তো হৈছে আমাৰ অপশন সি so both A and B both are the demand pull and cost push both are the reasons or causes of inflation Question number 5 দ্ৰব্য আৰু সেৱাৰ উৎপাদন খৰচ বৃদ্ধিৰ ফলত হোৱা মুদ্ৰাস্ফীতিক কি বোলে What do you mean by the inflation which caused due to the rise in cost of production? অর্থাৎ cost of production অর্থাৎ কিবা এটা সামগ্ৰী উৎপাদনৰ খৰচ বৃদ্ধি হোৱাৰ ফলত যেটো মুদ্ৰাস্ফীতি দেখা দিয়ে তাক কোৱা হয় ব্যয়জনিত মুদ্ৰাস্ফীতি অর্থাৎ অপশন বি হ'ব শুদ্ধ অপশন আমাৰ cost push inflation বুলি ইয়াক কোৱা হয় ভালকে মনত ৰাখিব Question number 6 দ্ৰব্য আৰু সেৱাৰ চাহিদা বৃদ্ধি কিন্তু একে অনুপাতত যোগান বৃদ্ধি নোহোৱাৰ পৰিস্থিতিত তলৰ কোনটো মুদ্ৰাস্ফীতিয়ে দেখা দিয়ে In the situation of which of the following types of inflation there is an increase in the demand for commodities by the consumers but there is no corresponding increase in the supply of commodities অৰ্থাৎ কি হৈছে ইয়াত চাহিদা ডিমান্ডটো বৃদ্ধি হৈছে কিন্তু সেই সময়তে যোগান বৃদ্ধি হ'ব নোৱাৰিলে তাৰ ফলস্বৰূপে কি হয় মুদ্ৰাস্ফীতিয়ে দেখা দিয়ে আৰু তেনে ধৰণৰ মুদ্ৰাস্ফীতি কি বুলি কোৱা হয় এটো ভালকে মনত ৰাখিব লাগিব মোস্ট ইম্পৰ্টেন্ট কথা যে ডিমান্ড বৃদ্ধি হৈছে কিন্তু যেটো চাহিদা সাপ্লাই আছে এটো সাপ্লাইটো সমানে বৃদ্ধি হ'ব পৰা নাই ষ্টেগনেন্ট হৈ আছে বা হ্ৰাস পাইছে তেতিয়া এনে ধৰণৰ মুদ্ৰাস্ফীতিৰ যেটো পৰিস্থিতি আছে তেনে পৰিস্থিতি কি বুলি কোৱা হয় তেনে পৰিস্থিতি কোৱা হয় চাহিদাজনিত মুদ্ৰাস্ফীতি অৰ্থাৎ চাহিদা বৃদ্ধি পাইছে কিন্তু যোগান বৃদ্ধি পোৱা নাই ভালকে মনত ৰাখিব অপচন এ ইজ দা কাৰেক্ট ডিমান্ডফুল ইনফ্লেশন Question number 6 তলৰ কোনটো ব্যয়জনিত মুদ্ৰাস্ফীতিৰ কাৰণ which among the following is a cause of cost push inflation so cost push inflationৰ কাৰণ মজুৰি বৃদ্ধি লাভৰ পৰিমাণ বৃদ্ধি কৰ আৰু অৰ্থাৎ ওপৰৰ সকলোখিনিয়ে শুদ্ধ অপচন হ'ব অপচন ডি all of the above increase in wages increase in profit and imposition of tax all are the causes of cost push inflation Question number 8 মুদ্ৰাস্ফীতিৰ ওপৰত যদি চৰকাৰ নিয়ন্ত্ৰণ থাকে তেনে মুদ্ৰাস্ফীতি কি বোলে If there is a control of the government over the inflation, what term will you use to describe the inflation? So, ene dhoroner mudraspiti jot sarkare ki kore mudraspiti to ki kore control kori rakhe niyantron kori rakhe orthat tak domito kori rakhe tene mudraspiti ki buli koa hoy domito mudraspiti orthat suppress inflation buli koa hoy Question number 9 mudraspitir folot atatkoi khyatigrosto hua shrenitu hoise The people most adversely affected by the inflation is so kuntu group hobo etu hobo option B sthir betonbhugi jetu group ase ba fixed income groupor ji hokol manu thake teoluk besike mudrasfitir folot khyatigrosto hobo mono rakhibo lagibo Question number 10 tolor kuntu niti অবলম্বন কৰি সৰকাৰে প্ৰত্যক্ষভাৱে মুদ্ৰাস্ফীতি নিয়ন্ত্ৰণ কৰে by which of the means of control of inflation the government controls it directly
অৰ্থাৎ ইনফ্লেশ্যন কন্ট্ৰোল কৰিবৰ কাৰণে গভৰ্নমেণ্টে ডাইৰেক্ট মেথড হিচাপে কোনটো মেথড ইউজ কৰে শুদ্ধ অপচন হ'ব অপচন বি ফিস্কেল মেজাৰ্ছ অৰ্থাৎ ৰাজকোষীয় নীতি অৱলম্বন কৰি চৰকাৰে প্ৰত্যক্ষভাৱে মুদ্ৰাস্ফীতি নিয়ন্ত্ৰণ কৰিব পাৰিব কোৱেশ্চন নম্বৰ 11 মুদ্ৰাস্ফীতি নিয়ন্ত্ৰণৰ তলৰ কোনটো নীতিক আয় আৰু ব্যয় নীতি বুলি কোৱা হয় which method of control of inflation is called the income and expenditure method so income and expenditure method বা যাক আমি আয় আৰু ব্যয় নীতি বুলি কওঁ হেতু হৈছে ৰাজকোষীয় নীতি the fiscal measures অৰ্থাৎ চৰকাৰৰ যেটো প্ৰত্যক্ষ নীতি আছিল মুদ্ৰাস্ফীতি নিয়ন্ত্ৰণ তাকে আমি কি বুলি কওঁ income and expenditure method বুলি কওঁ ভালকে মনত ৰাখিব most important question হয় এটো Question number 12 যি অৰ্থনৈতিক উন্নয়নৰ দ্বাৰা বৰ্তমান প্ৰজন্মৰ অভাৱসমূহ দূৰ হোৱাৰ লগতে ভৱিষ্যত প্ৰজন্মৰ অভাৱ দূৰীকৰণৰ ক্ষমতাসমূহ অক্ষুণ্ণ থাকে তাকে blank অৰ্থাৎ খালি ঠাই দিয়া আছে অৰ্থনৈতিক উন্নয়ন বোলে the economic development that meets the need of the present without compromising the ability of future generation to meet their own needs is called অৰ্থাৎ এনে ধৰণৰ অৰ্থনৈতিক উন্নয়ন যেটো অৰ্থনৈতিক উন্নয়নত কি হ'ব বৰ্তমানে অৰ্থনৈতিক উন্নয়নটো হ'বই কিন্তু ভৱিষ্যতে আহিব লগা প্ৰজন্মৰ কাৰণে যাতে বিভিন্ন ধৰণৰ উৎপাদনৰ আহিলাসমূহ বা বিভিন্ন ধৰণৰ কেঁচা সামগ্ৰীসমূহৰ অভাৱ যাতে নহয় তেওঁলোকে সেইবিলাকৰ পৰা বঞ্চিত হ'ব নোৱাৰে তেনে ধৰণৰ অৰ্থনৈতিক উন্নয়নক কি বুলি কোৱা হয় তেনে ধৰণৰ অৰ্থনৈতিক উন্নয়নক অবিৰত অৰ্থনৈতিক উন্নয়ন বুলি কোৱা হয় যাক ইংলিছত সাস্টেইনেবল ইকোনমিক ডেভেলপমেন্ট বুলি কোৱা হয় ভালকে মনত ৰাখিব Question number 13 যি অৰ্থনীতিৰ মূল লক্ষ্য হৈছে পৰিৱেশৰ প্ৰতি থকা ভাবুকি আৰু পৰিস্থিতিতন্ত্ৰৰ সমস্যাসমূহ আঁতৰাই লাভ কৰা উন্নয়নক blank উন্নয়ন বুলি কোৱা হৈছে অৰ্থাৎ ইয়াতো খালি ঠাই আছে কি তেনে ধৰণৰ উন্নয়নক পৰিস্থিতি আৰু পৰিৱেশৰ লগত সমন্বয় ৰাখি হোৱা অৰ্থনৈতিক উন্নয়নক কি উন্নয়ন বুলি কোৱা কেনে ধৰণৰ অৰ্থনৈতিক উন্নয়ন বুলি কোৱা হয় The economy whose aim is to remove the threats to environment and the problems of ecological system and achieve the sustainable development is known as অৰ্থাৎ sustainable development achieve কৰিব লাগিব তাত কিন্তু sustainable development achieve কৰিবলৈ যাওঁতে আমি পৰিৱেশৰ প্ৰতি কোনো ধৰণৰ ভাবুকি আহিবলৈ নহব আৰু লগতে পৰিস্থিতি তন্ত্ৰৰ লগত আমি সমন্বয় বজাই ৰাখিব লাগিব তেতিয়া তাত কোনো সমস্যা আহিবলৈ নহব এনে ধৰণৰ অৰ্থনীতি সেউজ অৰ্থনীতি গ্ৰীন ইকোনমি বুলি কোৱা হয় ভালকে মনত ৰাখিব অকনমান এক্সপ্লেইন কৰি দিলো কোৱেশ্চনটো Question number 14 চিন্তা বিশ্বব্যাপী কাৰ্যপন্থা স্থানীয় তলৰ কোনটো অৰ্থনীতিৰ মূল মন্ত্ৰ most important question এটো think globally act locally is the motto of which of the following economy এটো কোনটো ইকোনমি হ'ব এইটো হ'ব গ্ৰীন ইকোনমি অৰ্থাৎ যেটো সেউজ অৰ্থনীতি বুলি কয় সেউজ অৰ্থনীতিৰ মূল মন্ত্ৰ হৈছে এটো চিন্তা বিশ্বব্যাপী কাৰ্যপন্থা স্থানীয় think globally and act locally Question number 15 NSSO মুখ্য কাৰ্যালয় ক'ত অৱস্থিত where is the headquarter of NSSO of India so NSSO ৰ মুখ্য কাৰ্যালয় হৈছে নিউ দিল্লী অৰ্থাৎ দিল্লীত আছে Question number 16 what is the new name of NSSO NSSO ৰ নিউ নেম হৈছে NSO National Statistical Office আৰু ই মাৰ্জ হৈছিলে Central Statistics Officer লগত আৰু যাৰ ফলস্বৰূপে NSSO ৰ খলনি আমি পালো NSO National Statistical Office আৰু বন্ধুসকল আপোনালোকে কমেন্টত লিখি জনাব NSSO ৰ ফুল ফৰ্ম কি হয় ইয়াত মই যেটো দিছো হেতু NSSO ৰ নহয় NSO ৰ ফুল ফৰ্ম হয় এটো গতিকে মনত ৰাখিব এটো ভালকে NSSO ৰ লগত কনফিউজ নহব ইয়াৰ এটা ফুল ফৰ্ম আছে আপোনালোকে জনাব কমেন্টত বুলি আশা ৰাখিলো বন্ধুসকল এই আছিল আমাৰ 15টা MCQs আমি যেটো 16টা আলোচনা কৰিলো আৰু লগতে এটা কোৱেশ্চন এক্সট্ৰাকে ৰাখিছো যেটো আপোনালোকে এক্সাৰসাইজ হিচাপে ল'ব আৰু কমেন্টত তাৰ এনসাৰটো জনাব নিশ্চয়কৈ আহক আমি কোৱেশ্চনটো বন্ধুসকল মই যেটো কোৱেশ্চন লৈছো তাৰ কোনো ধৰণৰ অপচন ইয়াত মই উল্লেখ কৰা নাই কোৱেশ্চনটো হৈছে হোৱাট ইজ দা নিউ নেম অফ প্ল্যানিং কমিশন অফ ইন্ডিয়া অৰ্থাৎ পৰিকল্পনা আয়োগৰ নতুন নাম কি আপোনালোকে কমেন্টত লিখিব